মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ মাজলৈ প্ৰেৰণ কৰিব বিচাৰিছোঁ অষ্টম শ্ৰেণীৰ 9.2 অনুশীলনীৰ 6 নম্বৰ প্ৰশ্নটোৰ দুটা অংক। 6 নম্বৰ প্ৰশ্নটোৰ কেইটামান অংক মই আগতে আলোচনা কৰিছিলোঁ যদিও 8 নম্বৰ প্ৰশ্নটো আৰু 9 নম্বৰ প্ৰশ্নটো মোক কৰি দিবৰ বাবে এজন ছাত্ৰই অনুৰোধ কৰাৰ বাবে মই পুনৰ সেই অংক দুটা কৰিব বিচাৰিছোঁ। আমি 8 নম্বৰ প্ৰশ্নটো কি আছে চাই লওঁ। 6 নম্বৰ সৰল কৰা ইয়াত দিয়া আছে 8 নম্বৰ প্ৰশ্নটো x/3 minus 3y/4 x/3 plus 3y/4 plus 3y/4 plus 3x আৰু এইফালে দিয়া আছে 3y/4 plus x। এইটো হ'ল আমাৰ 6 নম্বৰৰ 8। এই অংকটোত আমি অভেদ ব্যৱহাৰ কৰিবলৈ হ'লে কি কৰিম চোৱা। প্ৰথম কথাটো হ'ল আমাৰ হাতত থকা অভেদবিলাক আমি জানোনে নাই। আমাৰ হাতত 4টা অভেদ আছিলে, আমি এতিয়ালৈকে 4টা অভেদেই আলোচনা কৰি আছিলোঁ। a plus b হোল স্কুৱেৰ ইয়াৰ অভেদটো, 2 নম্বৰ a minus b হোল স্কুৱেৰ এইটো অভেদ ব্যৱহাৰ কৰিছোঁ, 3 নম্বৰ a স্কুৱেৰ মাইনাছ b স্কুৱেৰ অভেদটো ব্যৱহাৰ কৰিছোঁ, আৰু 4 নম্বৰ x plus a ইনটু x plus b এইটো অভেদ ব্যৱহাৰ কৰিছোঁ। এই অভেদটো কি আছিল প্ৰথমতে এবাৰ মনত পেলাই দিওঁ। এইটো মানে আছিল a স্কুৱেৰ প্লাছ টুৱাইছ ab প্লাছ b স্কুৱেৰ্ড a minus b raised to the power 2 a minus b whole square, that means a square minus 2ab plus b square। a square minus b square মানে আছিলে a plus b into a minus b। ঠিক সেইদৰে x plus a into x plus b ইয়াৰ মানে আছিল x square plus a plus b whole into x plus ab। এতিয়ালৈকে আমি এই 4টা অভেদে ব্যৱহাৰ কৰি আছিলোঁ। গতিকে ইয়াৰ পিছত আমি চাম এই যে যিটো আমাৰ অংক দিছে 8 নম্বৰটো, ইয়াত কি অভেদ ব্যৱহাৰ হ'ব। এনেকুৱা ধৰণৰ অংকবিলাকত চোৱা, এইটোক যদি তুমি ভাবি লোৱা x/3 মানে যদি তুমি a বুলি ভাবি লোৱা, যদি ভাবি লোৱা তেতিয়া এইটো a মাইনাছ এইটো কি হ'ব 3y/4 মানে তুমি ভাবিব লাগিব b। দেখিছানে? যদি তুমি x/3 তুমি a বুলি ভাবা আৰু 3y/4ক b বুলি ভাবা, তেতিয়াহ'লে এইটো কি হ'ব a minus b a plus b। তেতিয়া এইটো কি হৈ যাব, এইটো হৈ যাব a স্কুৱেৰ মাইনাছ এইটো কি হৈ যাব b স্কুৱেৰ। দেখিছানে? এইটো সূত্ৰত আহি গ'ল a plus b a minus b, বা এইটোক যদি a minus b into a plus b লিখোঁ কথা একেটাই হয়। তো মই এইটো লিখিলোঁ। এইটো কিহৰ কাৰণে লিখিছোঁ সেই কথাটো তোমালোকে লিখাৰ এটা অভ্যাস কৰিবা। যেতিয়া অংকটো শেষ হ'ব তাৰ ছাইডত এইটো লিখি থবা যে অভেদ কি ব্যৱহাৰ কৰিলে, এইটো অভেদ 3 ব্যৱহাৰ কৰিছে। তো ইয়াত চোৱাচোন, এইটো হৈ গ'ল 3y/4 3y/4 ইয়াক যদি তুমি a বুলি ভাবা,
তুমি ধৰা এ বুলি ভাবা নাই, এইটো ভাবিছা, দেখিছানে? এইটো ভাবিছা এক্স আৰু 3x, ইয়াত বেলেগ বেলেগ আছে। 3xক ভাবিছা এ বুলি আৰু এক্সক ভাবিছা বি বুলি, দেখিছানে? এইটো যদি এনেকৈ ভাবা, এইটো অভেদ 4 ব্যৱহাৰ কৰিলে কি হ'ব? 4 নম্বৰ অভেদটো যদি ইয়াত ব্যৱহাৰ কৰে তেতিয়া কি হ'ব মই দেখাই আছোঁ তোমালোকক। এইটো আমাক নালাগে এতিয়া। আৰু এইটো মানে হৈ যাব এক্স প্ৰথম পদটোৰ বৰ্গ এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি, এ মানে সেইটো 3x আৰু বি মানে এক্স, দেখিছানে? 3x মানে এ লৈছোঁ, এইটো মানে বি লৈছোঁ, পূৰণ এক্স হয়। এক্স মানে কি লৈছিলোঁ এইবাৰ? 3y/4, দেখিছা? প্লাছ এইটো কি হয়? 3x মানে এ পূৰণ বি, বি মানে এক্স। তো এই যে কথা দুটা কি কি ব্যৱহাৰ কৰিলোঁ তুমি ব্ৰেকেটত লিখি ৰাখা। অভেদ তুমি 3 ব্যৱহাৰ কৰিলা, 3 আৰু অভেদ 3 আৰু 4 ব্যৱহাৰ কৰি পাওঁ। তুমি কি কৰিছা? এই প্ৰথম পদটোৰ ক্ষেত্ৰত এই ৰাশি দুটাৰ ওপৰত তুমি অভেদ ব্যৱহাৰ কৰিলা 3 নম্বৰটো, এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ ফৰ্মুলা হ'ল। আৰু ইয়াত ব্যৱহাৰ কৰিলা 4 নম্বৰটো, য'ত এক্স প্লাছ এ হোল ইনটু এক্স প্লাছ বি ইজ ইকুৱেলছ টু এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি হোল ইনটু এক্স প্লাছ এক্স ইনটু এ ইনটু কি বি। এতিয়া মই এইটো ব্ৰেকেটত ডাঙৰ ব্ৰেকেটত লিখিব পাৰিলোঁ হয়, নাই লিখা, নহ'লেও হ'ব। এইটো কি হ'ব? এইটো হৈ যাব এক্স স্কুৱেৰ বাই 9 আৰু ইয়াত হৈ যাব তোমাৰ 3 স্কুৱেৰ মানে 9, ৱাই আছে ৱাই স্কুৱেৰ দিলোঁ, বাই কি আছে 16 প্লাছ ইয়াত কি হ'ব 3 স্কুৱেৰ মানে 9 ৱাই স্কুৱেৰ বাই 16 প্লাছ ইয়াত কি হ'ব? ইয়াত হৈ যাব 4x ইনটু 3y/4 প্লাছ ইয়াত হৈ যাব 3x স্কুৱেৰ। 4 কেঞ্চেল কৰি দিব পাৰি, 4x ইনটু 3y/4, মই 4 কেঞ্চেল কৰিলোঁ। ইফালে চোৱা মাইনাছ 9y² / 16 প্লাছ 9y² / 16 আছে, চ' এইটো কি কৰিব পাৰি? কেঞ্চেল কৰিব পাৰি। থাকিল কি চোৱা, আমাৰ থাকি গ'ল x² / 9, তাৰপিছত আছে প্লাছ 3xy/4 নহয়, 3xy থাকিল প্লাছ ইয়াত থাকিল 3x²। এতিয়া ছাত্ৰ ছাত্ৰীসকল এই যে তিনিটা পদ পালোঁ আমি ইয়াত, তিনিটা পদৰ ভিতৰত এই পদটো আৰু এই পদটো চোৱাচোন সদৃশ পদ, যদি আমি একলগ লগাই দিওঁ তেতিয়া কি হ'ব? x² / 9 প্লাছ 3x² প্লাছ 3x হ'ব। জানা তোমালোকে সদৃশ পদবিলাক যোগ বিয়োগ কৰিব পাৰি, কৰিলে কি হ'ব? এইটো ইয়াত হৈ গ'ল 9, ইয়াত 9 আছে আৰু ইয়াৰ তলত আছে 1, গতিকে 9 আৰু 1ৰ লসাগু হ'ব 9, ইয়াৰ তলত আছে 1 এটা, গতিকে 9 আৰু 1ৰ লসাগু 9 হ'ল। এতিয়া আমি কি পাম? 9ৰে 9ক কেইবাৰ যাব? একবাৰ, গতিকে ইয়াত থাকিল x² প্লাছ ইয়াত থকা 1ৰে 9ক যাব 9 বাৰ, 9 × 3 = 27 x² প্লাছ এইটো থাকি গ'ল 3xy সমান কি হ'ব চোৱা? 27টা x² আৰু এটা x² হৈ যাব 28টা x² / 9 প্লাছ ইয়াত হ'ব 3xy। চ' ছাত্ৰ ছাত্ৰীসকল এই 6 নম্বৰৰ 8টোৰ উত্তৰ আমি পালোঁ 28x² / 9 প্লাছ 3xy। এতিয়া এই তেওঁলোকৰ অনুৰোধমৰ্মে মই এতিয়া আগবাঢ়িবলৈ লৈছোঁ প্ৰশ্ন নম্বৰ 9লৈ। তেওঁলোকৰ
9 নম্বৰ প্ৰশ্নটো কি আছে চাওঁ ন নম্বৰ প্ৰশ্নটো দিয়া আছে 6 নম্বৰৰ 9 ইয়াত দিয়া আছে x/5 plus y/5 whole square plus 2 into x/5 plus y/5 into x/5 minus y/5 plus x/5 minus y/5 whole square. তো ছাত্ৰছাত্ৰীসকল এতিয়া 9 নম্বৰ প্ৰশ্নটো যেটো দিছে চোৱা এই ৰাশিটো চোৱা x/5 plus y/5 whole square যোগ 2x/5 plus y/5 আৰু ইফালে কি আছে তাৰ মানে ইয়াত আমাৰ ৰাশি দুটা কি পাইছো চোৱা যদি তুমি ভাবা x/5 plus y/5 ইয়াক যদি তুমি a বুলি ভাবি লোৱা আৰু x/5 plus y/5 হক যদি তুমি b বুলি ভাবি লোৱা তেতিয়া এটা কি পালা চোৱাচোন এই ৰাশিটো চোৱা তুমি ধৰি লোৱা তো কি পালা এইটো যদি x/5 plus y/5 মানে a বুলি ভাবা আৰু x/5 minus y/5 হক যদি তুমি b বুলি ভাবা তেতিয়া হলে তোমাৰ এতেকে a plus b মানে কি হ'ব তোমাৰ a plus b মানে তোমাৰ কি হ'ব দুটা x/5 পাবা আৰু বাকি এইকেইটা কি হ'ব কাটি যাব যে মই হেতু কৰিবলৈ নাযাওঁ আমাক এনেকৈ কৰাইছিলে কিন্তু আমি ইয়াত কি কৰিম চোৱা এইটো গোটেই ৰাশিটো বাৰে বাৰে লিখি থকাতকে আমি ধৰা হল এতিয়ালৈকে ধৰা হল বুলি কোনো অংকই কৰা নাই গতিকে এইটো কৰিব দৰকাৰ নাই এইটোক তুমি ভাবি লোৱা a স্কয়াৰ প্লাস 2ab প্লাস b স্কয়াৰ অভেদ কোনটো ব্যৱহাৰ কৰিব কোন অভেদ 1 a plus b whole square a square plus 2ab plus b square ব্যৱহাৰ কৰি তুমি যদি এইটো অভেদ ব্যৱহাৰ কৰি দিয়া আমি পাওঁ চোৱা আমি কি পাম যদি আমি এইটো অভেদ ব্যৱহাৰ কৰো তেতিয়া পাম a প্লাস এইটো হল a দেই এইটো হল a আৰু এইটো a প্লাস b মানে এইটো a plus b whole square পাম দেখিছা যদি আমি এই যেটো প্ৰদত্ত ৰাশি আছে সেই ৰাশিটোত যদি অভেদ 1 ব্যৱহাৰ কৰি দিও এইটো মানে হল a square plus 2a এইটো b plus b square এইটো অভেদ ব্যৱহাৰ কৰি দিলে আমি কি পাই যাম a plus b whole square পাই যাম a plus b whole square পালে আমাৰ কি হল চোৱা এইটো আমি পাই গলো ব্ৰেকেটটো খুলি দিম ব্ৰেকেটটো খুলি দিয়াৰ লগে লগে ইয়াত কি হৈ যাব x/5 plus y/5 এইটো প্লাস আছে প্লাস থাকিলে জানিবা ভিতৰ যিয়ে চিন থাকক একে চিন হ'ব x/5 ৰ আগফালে প্লাস চিন আছে গতিকে ইয়াত কি হ'ব x/5 পজিটিভ হ'ব ধনাত্মক হ'ব ইয়াত মাইনাস আছে ইয়াত মাইনাস হ'ব যেনেকৈ আছে মাইনাস হ'ব আৰু ওপৰত কি আছে বৰ্গ আছে y/5 ধনাত্মক প্লাস আছে আৰু এইটো ঋণাত্মক গতিকে এই দুটা কি কৰিব পাৰি কেনসেল কৰিব পাৰি এতিয়া x/5 কেটা x/5 হ'ল দুটা x/5
5 হৈ গ'ল বুজিছনে দুটা x বাই 5 তাৰ মানে এইটো এনেকৈ লিখিব পাৰি 2x বাই 5 দেখিছা আৰু ইয়াত কি আছে বৰ্গ চিন আছে এইটো বৰ্গটো আছে গতিকে তোমালোকৰ উত্তৰটো কি হ'ব চোৱা 2x বাই 5 হোল স্কোয়াৰ মানে হৈ যাব 4x স্কোয়াৰ বাই 25 এইটো হ'ল তোমালোকৰ এনসাৰ ইয়াত লিখি তোমালোকে ইয়াতো লিখিব পাৰা 2x বাই 5 পাম x বাই 5 প্লাস x বাই 5 কেইটা x বাই 5 হল দুটা x বাই 5 হল সেইকাৰণে মই এইটো লিখিছো 2x বাই 5 এটা কি পালা 4x স্কয়ার বাই কি পাই গলো 25 2 এর বর্গ 4 x এর বর্গ x স্কয়ার 5 এর বর্গ 25 তো ছাত্রছাত্রীসকল এই আছিল অনুসৰণী 9.2 এর 6 নম্বৰৰ 6 নম্বৰ প্ৰশ্নৰ 8 আৰু 9 নম্বৰ প্ৰশ্নটো আশা কৰো তোমালোকে বুজি পাইছা তোমালোকক আৰু যদি কিবা অংক কৰি দিব হয় মোৰ কমেন্ট বক্সত তোমালোকে কমেন্ট কৰিবা প্ৰশ্ন নম্বৰটো অনুসৰণীটো ধুনিয়াকৈ লিখি দিবা যাতে মই তোমালোকলৈ সেই ভিডিও গিটা আগবঢ়াব পাৰো আৰু সকলোকে ধন্যবাদ জনাই মই ভিডিওটো সামৰিছো